নমস্কার বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল। পিছত এটা মই বস্তু এটা অৰ্ডাৰ দিছিলোঁ, এতিয়া আজি আহি পাইছে বস্তুটো। এতিয়া বস্তুটো আনবক্সিং কৰিলোঁ, ভিডিঅ'টো চাই থাকিব সকলোকে। চাৰ্ফিচ ঠিক এডাল চাই লওঁ। পৰি যাব পাৰে ব্যৱহাৰ কৰে সেইটো। আপুনি লাইট এটা আছে ইয়াত, তাৰপিছত আপুনি ট্ৰিপৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে। এতিয়া আমি দামটোৰ কথা, দামটো মোৰ 200 টকা লৈছে মিটাৰ পৰা, 200 টকা কিনিব পাৰিব আপুনি। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম ইয়াত। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।